जातरा जातरा किकरा देखो ओए उसोटे निबे साबो किकरा निगा से तो हेलो गाइस वेलकम एंड वेलकम बैक टू माय अनदर वीडियो दिस इज इमकोंग लांगथी वंस अगेन सभी अपने सभी भाली आसे बला आजि गालि तो उपाय नाय कंटिन्यू काम करे आसे तो आजि भी मोहन पुस्ती मानो खान इनी शिकारी जा लगा नदी जाला कुद कुद जाला जंगल खान जगह जगह दे কাটিবলে আছে তো 25-30 মানুহ মোহন একটা জায়গাতে মোহন ফাঁক করেছে মোহন একটা জায়গাতে যাবলে আছে তো এইটোতো দিখুৰি পৰা যা ভালি মোহন এইটো ৰাস্তা চাফা কৰি যাবলে আছে তো আজি কি কি কাম কৰি আছে আপোনালোকে দেখাই দিব আজিলা ভিডিঅ'টো বেছি ইণ্টাৰেষ্টিং হ'বলৈ আছে দুবাৰ সব মানুহৰ চাই দিবি এণ্ড ইফ ইউ আৰ নিউ টু মাই চেনেল সব মানুহৰ মৰম পৰা ছাবস্ক্ৰাইব কৰি দিবি কাৰণে এইটো ৰিকুৱেষ্ট কৰি আছে যাই কিনা ৰাস্তা কাটি যাব এইটো বেছি দিখুৰি পৰা পুঞ্জিব তাতে ভাত খাব আফটাৰ ডেট আৰু ছোট নদী একটা আছে তাতে আৰু কেকৰা বিচাৰি আহিবলৈ আছে সবে কাটি কাটি আই কিনে এতিয়া নতুন পুঞ্চে দে অ বাবা বাবা সবে দিখু রিভার যাত্রা যাত্রা কিকরা দেখো ওই ওটা নিবে চাবো সবে যাত্রা যাত্রা নতি পুঞ্চে ঠিক আছে তো পানী বি কমতি আছে সামৰ হ'লে বি আৰু ইয়াতে ইয়াতে ছোট নদী একটা আহি আছে ইয়াতে দেখো ইহা এইটো নদীতে যায় নাই কেকৰা ধৰি ধৰি কিনে যাব ঠিক আছে তো এতিয়া মোখন আহিছে বেছি পাক আঠা ৰাস্তাৰ পৰা যাই যাইছে মোখন নদী বুঞ্চিছে তো এতিয়া ভাত খাই কিনা আৰু ছোট নদীতে কেকৰা ধৰি ধৰি যাব চলো তো চাই থাকিবি এইটো খাই কিনা যাব